হাই গাইজ, ৱেলকাম টু মাই চেনেল ডেইজি ব্লগ। অন্য এটা ভিডিঅ'ৰ দৰে আজিও আপোনালোকৰ মাজত এটা ইয়েৰিঙৰ ভিডিঅ' লৈ আহিছোঁ। আজি মই ইয়েৰিং শ্বেয়াৰ কৰিব ওলাইছোঁ। যদি এইবোৰ ইয়েৰিং কাৰোবাক লাগে, মোৰ সৈতে কণ্টেক্ট কৰিব পাৰে। সেইকাৰণে এটা ভিডিঅ' বনাই দিছোঁ আপোনালোকক। যদি ইয়েৰিং কোনোবাক লাগে, মোৰ সৈতে কণ্টেক্ট কৰিব, মানে মই চেল কৰোঁ। সেইকাৰণে আপোনালোকৰ মাজত এই ভিডিঅ'টো শ্বেয়াৰ কৰিলোঁ। ভিডিঅ'টো কেনেকুৱা লাগিছে জনাব, আৰু যদিহে ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যিসকলে নতুনকৈ আহিছে, আৰু কাষত থকা বেল আইকনটো প্লিজ দবাই দিব। থেংক ইউ।